এতিয়া প্ৰথমে আহিলোঁ ব্ৰেকফাষ্টলৈ আৰু ব্ৰেকফাষ্টত মই লৈছিলোঁ কম পৰিমাণত ঘিউ দি বনোৱা এটা ৰুটি, এখন ভেন্দি আৰু আলুৰ ভাজি আৰু এটা লোকেল কণী, আৰু এয়া হৈছে আনবীৰ আজিৰ ব্ৰেকফাষ্ট। আচলতে আমি যেনেকৈ খাওঁ সেইধৰণে তাইক মই দিবলৈ চেষ্টা কৰি আছোঁ। এতিয়া ব্ৰেকফাষ্ট কৰি উঠাৰ পাছত, যিহেতু আজি ছানডে হয়, অকণমান চুলিত তাইক তেল লগাই দিছোঁ, কাৰণ প্ৰত্যেক দেওবাৰে তাই চুলিখিনি মই শ্বেম্পু কৰি দিওঁ। এতিয়া প্ৰায় 10টা মানেই বাজিলে আৰু এই সময়খিনিতে মই তাইক যিকোনো এবিধ ফল দিবলৈ চেষ্টা কৰোঁ, আৰু আজি দিছোঁ একফাল আপেল আৰু লগতে কেইটামান আঙুৰ। আঙুৰকেইটা মই অলপমান গৰম পানীত তিয়াই থৈছিলোঁ, কাৰণ বাকলিবোৰ গুচোৱা নহয় যিহেতু, সেইকাৰণে গৰম পানীত 4-5 মিনিটমান সময় মই অকণমান তিয়াই থওঁ। এতিয়া আহিলোঁ আমি আমাৰ বনাই থকা ঘৰটোলৈ। দেওবাৰে প্ৰায় আমি এনেধৰণে আহিবলৈ চেষ্টা কৰোঁ আৰু আনবিও এনেধৰণে আহিলে বিৰাটে বেছি ভাল পায়। এতিয়া ঘৰৰ পৰা অহাৰ পাছত মই দুপৰীয়াৰ খানাৰ বাবে ৰেডি কৰিছিলোঁ। এই থালিখনত মই দিছোঁ অলপ কোমলকৈ সিজোৱা ভাত, লগতে মুৰ্গী মাংসৰ জোল, ভেন্দি 2টামান ফ্ৰাই আৰু বইল দাইল। এই দাইলখিনি অকল ধনিয়া পাত আৰু বিলাহী দি বইলকৈ বনোৱা হৈছিল। লোকেল মুৰ্গী মাংস বনাইছিলোঁ মই মানিমুনি আৰু মচন্দৰীৰ পাতেৰে। আৰু এয়া হৈছে আনবিৰ দুপৰীয়াৰ খানা। এতিয়া যিহেতু আনবি শুই গ'ল, এই সময়খিনিতে মই অলপমান মাখানা বাটাৰত ৰোষ্ট কৰি লৈছিলোঁ। যিহেতু আগৰখিনি বনোৱা একেবাৰে শেষে হৈ গ'ল, সেইকাৰণে ভাবিলোঁ তাই শুই থকা সময়খিনিতে এনেধৰণে বনাই থওঁ। এনেধৰণে বনালে বহুত দিনলৈ ভালে থাকে আৰু বাটাৰৰ স্মেলটো কিন্তু মাখানাৰ টেষ্টটোত বিৰাটে বেছি ভাল লাগে। এতিয়া 4টামান বাজিছে আৰু এতিয়া মই তাইক এই মাখানাকেইটা খাবলৈ দিছোঁ। হ'ব, তুমি এতিয়া খোৱাচোন, পিছত খেলিম। খোৱা, তুমি খোৱা। এতিয়া আহিলোঁ মই ইভিনিং স্নেক্সলৈ। আজি বনাব লৈছোঁ মই তাইৰ বাবে গাজৰ হালোৱা, আৰু গাজৰ ইয়াতে মই 2টা লৈছোঁ আৰু 2টা গাজৰ ভালদৰে ৰুকি লৈছিলোঁ। এতিয়া অলপমান বাটাৰত ভাজি লৈছোঁ আৰু ইয়াতে বাটাৰ একেবাৰে কমকৈ মই ইউজ কৰিছোঁ। এতিয়া মই প্ৰায় 5 মিনিটমান সময় কম জুইত ভাজি থাকিম। এতিয়া এড কৰিছোঁ পাউডাৰ গুড় 1 চামুচ। এতিয়া আকৌ এবাৰ মই ভালদৰে লৰাই দিম। এতিয়া ইয়াতে মই এড কৰিছোঁ 1/2 কাপ গাখীৰ। ইয়াতে মই গৰু গাখীৰ ব্যৱহাৰ কৰা নাই, যিহেতু মই গৰু গাখীৰ এতিয়ালৈকে দিয়া নাই। ইয়াতে মই এড কৰিছোঁ ফৰ্মুলা মিল্ক। এতিয়া ভালদৰে গাজৰখিনি সিজিবৰ বাবে ঢাকন দি 5 মিনিটমান সময় কম জুইত সিজাই ল'ম। এয়া গাজৰৰ হালোৱা একেবাৰে ৰেডি হৈ গ'ল। এতিয়া ইয়াতে মই একেবাৰে কম পৰিমাণত ঘি এড কৰিম। ঘি একেবাৰে অকণমান লৈছোঁ অকল স্মেলটো ভালদৰে আহিবৰ বাবে। আৰু এতিয়া প্ৰায় 7টামান বাজিছে আৰু এই সময়খিনি 1 ঘণ্টামান সময় তাইৰ লগত মই টাইম স্পেণ্ড কৰি লওঁ। আৰু যোৱাকালি এটা পাৰ্চেল আহিছিল ফাৰ্ষ্টক্ৰাইৰ পৰা, 2খন কিতাপ আহিছিল আৰু এই কিতাপকেইখন মই ভাবিলোঁ আনবক্সিং আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এয়া হৈছে অম পাব্লিকেশ্যনছ আৰু মাই ফাৰ্ষ্ট লাইভছ। ভিতৰটো চোৱা, এইটো চোৱা, ভিতৰত চোৱা।
টাচ এণ্ড ফিল পেটছ আৰু এইবিলাক তাৰে ল'ব এতিয়া ফাৰ্ষ্ট টাইম যিহেতু দেখিছে আৰু এইখন সঁচাকৈ ভাল লাগিছে চোন ওচৰৰ পৰা দেখাইছোঁ এইখিনি দেখিছে যে কেটৰ যেনেকৈ নোমবিলাক অকণমান ফাৰ টাইপ থাকে আৰু এইখিনি তেনেকুৱা ফাৰ নিচিনা হৈছে এইখিনি বুঢ়াতে ভাল লাগিছে টিংকল মাই টামি তুমি আহাচোন ইয়াত চোৱা এইটো চুই চোৱা এইটো চুই চোৱা এইটো চুই চোৱা এইটো চুই চোৱা এনেকে চুই চোৱা এইটো চুই চোৱা ধুন ধুন ন এইটো চোৱা ধুনীয়া ন ভাল লাগিছে আৰু এইফালে চোৱা তুমি এইফালে আহাচোন এইখন থোৱা এইখন ইয়াত থোৱা তুমি ইয়াত বহা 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 আৰু কি আছে এতিয়া আহিলোঁ ৰাতিৰ সাজলৈ ইয়াতে মই লৈছোঁ অলপ কোমলকৈ সিজা ভাত জিকা আৰু আলু দি ৰন্ধা মাছৰ জোল মাছ ফ্ৰাই যিহেতু জোলৰ মাছ আনবিয়ে নাখায় সেইকাৰণে মাছ ফ্ৰাই দিছোঁ আৰু অলপমান বিট বইল এনেধৰণে যিকোনো শাক পাচলি মই আনবিক দিবলৈ চেষ্টা কৰোঁ প্ৰত্যেক সাজতে কাৰণ তাই নিজ হাতেৰে লৈ পেলাই বস্তুবিলাক খাবলৈ আজিকালি চেষ্টা কৰে আৰু ময়ো বিৰাতে ভাল পাওঁ কাৰণ এনেধৰণে খালে শাক পাচলিবিলাক খোৱাও হয় আৰু তাইও বহুত বেছি ভাল পায় খায় আচলতে মাংসটো এতিয়ালৈকে মই তাইক দিয়া নাই অকল মাংসৰ জোলখিনিয়ে দিছোঁ আৰু মাছটো কিন্তু মই মাজে মাজে দিওঁ কিন্তু এনেধৰণে বাটিত সজাই দিলে তাইও দেখি ভাল পায় আৰু প্ৰথম যিটো প্লেটত মই সজাই দিওঁ সেইখিনি ধুনীয়াকৈ সজাই দিলে তাই প্ৰথম চকুৰে যিখিনি চায় আৰু তেতিয়া তাই খাই বহুত বেছি ভাল পায় আৰু ময়ো নিজে এনেকৈ সজাই পৰাই দিলে বস্তুবিলাক ভাল পাওঁ সেইকাৰণে তাইকো মই দিবলৈ চেষ্টা কৰোঁ আৰু আমি যেনেধৰণে খাওঁ সেনেধৰণে তাইক দিবলৈ চেষ্টা কৰি আহিছোঁ আজিলৈকে সেইকাৰণে তাইও খাই বিৰাতে ভাল পায় যিমানে নাখাওঁ কিন্তু মই তাইক সজাই পৰাই দিবলৈ চেষ্টা কৰি আহিছোঁ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ নিশ্চয় আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব যিসকল সদস্য মোৰ চেনেলত নতুনকৈ আহিছে তেখেতলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডত থকা বেল আইকনটো প্ৰেছ কৰি দিব নেক্সট ভিডিঅ'ত আকৌ লগ পাম আজিলৈ আহোঁ বাই বাই।